আমি প্ৰায়ভাগ এফাকি বাক্য শুনা পাওঁ হেল্থ ইজ ৱেল, স্বাস্থ্যই পৰম সম্পদ বুলি। কিন্তু এই স্বাস্থ্যৰ কাৰণে আমি বিভিন্ন ধৰণৰ খাদ্য খাওঁ, কিন্তু এটা কথা খুব কম মন দিওঁ, সেইটো হ'ল এই খাদ্যবোৰ ক'ত ৰন্ধা গৈছে। যেতিয়া আপুনি আপোনাৰ প্ৰিয়জনলৈ আহাৰ ৰান্ধে, তেতিয়া নিশ্চয় আপুনি সকলো বস্তু বাছি বাছি স্বাস্থ্যসন্মত আৰু বেষ্টৰো বেষ্ট সামগ্ৰী ব্যৱহাৰ কৰে, যাতে আপোনাৰ ৰন্ধা খাদ্যই সকলোৰে শৰীৰ ভাল হৈ থকাত সহায় কৰে আৰু নিৰোগী সুস্বাস্থ্যৱান কৰি তোলে, নহয় জানো? কিন্তু আমি খুব কম সংখ্যকেহে ৰন্ধা সঁজুলি ইউটেনচিলৰ কথা ভাবোঁ, যিবোৰত আমি খাদ্য পাক দিওঁ বা ৰান্ধোঁ। বছৰ বছৰ ধৰি এই ৰন্ধন সঁজুলি ব্যৱহাৰ কৰা যায়, ফলত ইয়াৰ প্ৰভাৱ আমাৰ খাদ্যত নিশ্চয় পৰে। সেয়েহে আজি আমি এনে কিছুমান ৰন্ধন সঁজুলিৰ বিষয়ে কথা পাতিম, যিবোৰত খাদ্য ৰন্ধাটো নিশ্চয় ভাল, আৰু এনে কিছুমান সামগ্ৰীৰ কথাও পাতিম, যিবোৰত খাদ্য ৰন্ধাটো স্বাস্থ্যসন্মত নহয়। আহক তেনেহ'লে আগবাঢ়ো। খাদ্য ৰন্ধাটো ৰান্ধনিৰ কাৰণে বহুত আৱশ্যক, আৰু ইয়াক ৰান্ধোতে শুদ্ধ আৰু পবিত্ৰ হৈ থকাটো অতি প্ৰয়োজনীয়, যিহেতু এই খাদ্যই এটা শৰীৰত গৈ স্থিতি ল'ব। সেয়েহে এই খাদ্য ৰান্ধিবলৈ কিছুমান সঁজুলিৰ ব্যৱহাৰ কৰোঁতে আমি সাৱধান হ'ব লাগে। যেনে প্ৰথম, ষ্টেইনলেছ ষ্টীল ৰন্ধনৰ এক উত্তম সঁজুলি হয়, আৰু যি আজিকালি বহু ভাল কোৱালিটিৰ পোৱা যায়। আৰু ষ্টেইনলেছ ষ্টীল ৰন্ধাৰ সঁজুলিৰ ভিতৰত এক উত্তম সঁজুলি বুলি পৰিগণিত হৈছে, য'ত 60-70% আমাৰ যিবোৰ নিউট্ৰিয়েণ্ট থাকে খাদ্যৰ, অৰ্থাৎ পোষক দ্ৰব্য থাকে, সেইবোৰ মেইনটেইন হৈ থাকে। কিন্তু যদি ষ্টেইনলেছ ষ্টীলত ক্ৰমিয়াম বা নিকেলৰ পলিচ থাকে, তেন্তে ই অস্বাস্থ্যকৰ। তেনেধৰণৰ ষ্টেইনলেছ ষ্টীলৰ বাচন কিনিব নালাগে। সেয়েহে বজাৰৰ পৰা এই বাচন কিনোতে, ষ্টেইনলেছ ষ্টীলৰ বাচন কিনোতে ভালকৈ পৰীক্ষা কৰি ল'ব লাগে, যাতে তাতে নিকেল আৰু ক্ৰমিয়াম নাথাকে, যি শৰীৰৰ কাৰণে অতি অস্বাস্থ্যকৰ। দ্বিতীয়, কাষ্ট আইৰণ বহু বছৰজোৰা আৰু এক উত্তম ৰন্ধন সঁজুলি, যি লোহাৰ বাচন বা কাষ্ট আইৰণ বুলি কোৱা হয়। লোহাৰ বাচন আমি প্ৰায়ভাগ ঘৰতে দেখা পাওঁ আৰু বহু আগৰ পৰাই ব্যৱহাৰ কৰি থকা হৈছে, কাৰণ আমাৰ ককা আইতাহঁতে ইয়াৰ উপকাৰিতাৰ বিষয়ে আগতেই জানিছিলে। কিন্তু আজিকালি বিভিন্ন ধৰণৰ সঁজুলিৰ ৰমক জমকৰ কাৰণে মানুহে সেইবোৰ এৰিবলৈ ধৰিছে, আৰু ইয়াক মেইনটেইন কৰাৰ টান বাবে বহুতে এৰিব ধৰিছে। কিন্তু যদিও ইয়াক মেইনটেইন কৰা অলপ কষ্টকৰ হয়, কিন্তু শৰীৰৰ বাবে ই বৰ স্বাস্থ্যকৰ, য'ত ৰান্ধিলে আমাৰ শৰীৰে খাদ্যৰ পৰা কিছুমান আইৰণ অৰ্থাৎ লৌহ পদাৰ্থ পায়, যি স্বাস্থ্যসন্মত হয়, আৰু খাদ্যটো নিউট্ৰিয়েণ্ট বহুত থাকে। যদি আইৰণ ৰিলেটেড শাৰীৰিক কিবা অসুবিধা আছে, তেন্তে আইৰণৰ ওপৰত কোটিং থকাও পোৱা যায়, যি স্বাস্থ্যসন্মত হয়। আপোনালোকে তেনেধৰণৰ কাষ্ট আইৰণৰ বাচনো ব্যৱহাৰ কৰিব পাৰে। তৃতীয়, গ্লাছ গ্লাছৰ যিবোৰ বাচন থাকে, এইবোৰ বহুত উপকাৰী আৰু উত্তম হয়, আৰু ইয়াত খাদ্যৰ পোষক দ্ৰব্য মেইনটেইন থাকে। কিন্তু প্ৰায়ভাগ গ্লাছৱেৰবোৰ মাইক্ৰৱেভেবল হয়, অৰ্থাৎ মাইক্ৰৱেভত ব্যৱহাৰ কৰা হয়। সেয়েহে আমি গ্লাছৰ ব্যৱহাৰ খুব কম কৰোঁ, কিন্তু আমি খাদ্যবোৰ ৰাখিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ, আৰু লগতে ইয়াক অলপ এক্সট্ৰা কেয়াৰ কৰিব লগা হয়, সেয়েহে ইয়াক এভইড কৰা দেখা যায়। কিন্তু পৰাপক্ষত গ্লাছত খাদ্য বনালে বা গ্লাছত খাদ্য ৰাখিলেও খাদ্যৰ যি পোষক দ্ৰব্য, সেয়া বহু দেৰিলৈ মেইনটেইন হৈ থাকে, অৰ্থাৎ থাকি যায়। চতুৰ্থ, ব্ৰাছ বা পিতল এই ধাতুৰ ৰন্ধন সঁজুলিবোৰ কুকিঙৰ বাবে বেষ্ট হয়, য'ত 90% পোষক দ্ৰব্য থাকে। মাত্ৰ ইয়াৰ এটাই অসুবিধা আছে, ইয়াক অলপ ভালকৈ ধুব লাগে, বা ইয়াত এক্সট্ৰা অলপ কেয়াৰ কৰিব লাগে, আৰু তাৰোপৰি ইয়াত টেঙাজাতীয় খাদ্য ৰান্ধিব নালাগে। পঞ্চম, ব্ৰঞ্জ ই এক উত্তম ৰন্ধন ধাতু। ইয়াত 97% খাদ্যৰ পোষক দ্ৰব্য থাকে বুলি গম পোৱা গৈছে। কিন্তু সাৱধান হ'ব লাগে, যাতে ইয়াৰ ওপৰত টিন বা নিকেলৰ প্ৰলেপ নাথাকে। আজিকালি বজাৰত ব্ৰঞ্জৰ বুলি কৈ তাতে টিন আৰু নিকেলৰো প্ৰলেপ থাকে। সেয়েহে এই বাচনবোৰ কিনোতে ভালকৈ পৰীক্ষা কৰিহে কিনিব লাগে। ষষ্ঠ, ক্লেপট মাটিৰ বাচনত বহু আগতে খাদ্য ৰন্ধা হৈছিল, আৰু ই উত্তমো হয়। ইয়াক বহুত সময় লাগে আৰু এক্সট্ৰা কেয়াৰ লাগে, সেয়েহে প্ৰায়ভাগ ব্যক্তিয়ে ব্যৱহাৰ নকৰে। কিন্তু যিহেতু ইয়াতে খাদ্য লাহে লাহে গৰম হয়, সেয়েহে খাদ্যত থকা নিউট্ৰিয়েণ্ট, যিবিলাক পোষক দ্ৰব্য আছে, সম্পূৰ্ণ থাকে, আৰু আটাইবোৰ সঁজুলিৰ ভিতৰত ই এটা বেষ্ট সঁজুলি হয়। কিন্তু ইয়াক যিহেতু মেইনটেইন কৰা বহুত অসুবিধা,
সেয়েহে ইয়াক ব্যৱহাৰ কৰাটো কমাই দিয়া দেখা গৈছে। কিন্তু কিছুমান বস্তু আমি পাৰিলে এতিয়াও ৰান্ধিবলৈ চেষ্টা কৰিব লাগে। আৰু আজিকালি বজাৰত ইয়াত প্ৰলেপ দিয়া বা গ্লেজ দিয়া কিছুমান বাচন দেখা গৈছে, যিবোৰ মাটিৰ বাচন, দেখিবলৈ বৰ সুন্দৰ। তেনেধৰণৰ বাচনবোৰ নিকিনাই ভাল, যিহেতু ইয়াতে গ্লেজ দিয়া বা ৰং কৰাৰ যিবোৰ পদাৰ্থ সেইবোৰ খাদ্যত আহিব পাৰে। আমি চিম্পল যিবোৰ সাধাৰণ আমাৰ মাটিৰ বাচন সেইবোৰ কিনি তাক ভালকৈ ধুই ব্যৱহাৰ কৰিব লাগে। এইবোৰে আছিল কিছুমান ৰন্ধনৰ সঁজুলি যিবোৰ সচৰাচৰ ব্যক্তিয়ে ব্যৱহাৰ কৰিব লাগে বুলি বিভিন্ন ধৰণৰ আমি বাতৰিৰ পৰা পাইছোঁ। এতিয়া কিছুমান এনেধৰণৰ সঁজুলিৰ কথা পাতিম, ৰন্ধনৰ সঁজুলি যিবোৰ আমি ব্যৱহাৰ কৰাটো উচিত নহয়। প্ৰথম, কোটেড চেৰেমিক। চেৰেমিকৰ যিবোৰ বাচন আছে সেইবোৰ প্ৰকৃত পিয়'ৰ চেৰেমিক নহয়, তাতে কোটেড থাকে, অৰ্থাৎ বেলেগৰ প্ৰলেপ দিয়া থাকে, যিবোৰ স্বাস্থ্যসন্মত নহয়। যদি পিয়'ৰ চেৰেমিক পোৱা যায় তেনেহ'লে ব্যৱহাৰ কৰিব পৰা যায়, কিন্তু কোটেড থকা যিবোৰ চেৰেমিক আছে প্ৰলেপ দিয়া ব্যৱহাৰ কৰা উচিত নহয়। দ্বিতীয়, এলুমিনিয়াম। সচৰাচৰ প্ৰায়ভাগ মানুহৰ ঘৰত এলুমিনিয়ামৰ বাচন থাকেই, যি অতি শীঘ্ৰে গৰম হয়, আৰু এলুমিনিয়ামৰ বহু ব্যৱহাৰ কৰিলে আমাৰ খাদ্যত এই এলুমিনিয়ামৰ পদাৰ্থবোৰ লাহে লাহে সোমাই পৰে, আৰু যিবোৰ বেছি আমাৰ শৰীৰৰ কাৰণে উপকাৰী নহয়। সেয়েহে পৰাপক্ষত এলুমিনিয়ামৰ বাচন ব্যৱহাৰ কৰাটো উচিত নহয়। তৃতীয়, গ্ৰেনাইট কোটেড। কিছুমান বাচন আছে যিবোৰ গ্ৰেনাইট বুলি কোৱা হয়, কিন্তু তাতে প্ৰলেপ দিয়া থাকে। এনেধৰণৰ গ্ৰেনাইটৰ প্ৰলেপ দিয়া বা কোটেড গ্ৰেনাইট ব্যৱহাৰ কৰাটো উচিত নহয়, যিটো স্বাস্থ্যসন্মত নহয়। চতুৰ্থ, ননষ্টিক। আমি ননষ্টিক প্ৰায়ভাগ ব্যক্তিয়ে ব্যৱহাৰ কৰোঁ, কিন্তু ননষ্টিকত যিবিলাক প্ৰলেপ দিয়া থাকে সেই প্ৰলেপবোৰ খাদ্য বা আমাৰ শৰীৰৰ কাৰণে উপকাৰী নহয় বুলি বহুতে কৈছে। সেয়েহে ননষ্টিকবোৰ ব্যৱহাৰ কৰাৰ আগতে ভালকৈ পৰীক্ষা কৰি ল'ব লাগে। যদিও ই ৰান্ধিবলৈ সুবিধাজনক, তথাপিতো ই স্বাস্থ্যসন্মত নহয়। প্ৰায়ভাগ ভাল বস্তুত বহুত কষ্টই থাকে, কষ্ট কৰিলেহে ভাল বস্তুবোৰ পোৱা যায়। অতি সহজে উপলব্ধ যিবোৰ বস্তু আছে, যিবোৰ পথ আছে, সেইবোৰ কোনোপধ্যে উচিত নহয় বুলি বহুতে ভাবে। সেয়েহে আপোনালোকে আপোনাৰ খাদ্যৰ যিবোৰ ৰন্ধন কৰা যিবোৰ বাচন আছে, সেই বাছোতে একেবাৰে সাৱধান হোৱাটো উচিত, যিহেতু ই আমাৰ শৰীৰৰ লগত জড়িত। আৰু বছৰ বছৰ ধৰি যিহেতু আমি এই খাদ্যৰ সঁজুলিবোৰ ব্যৱহাৰ কৰি থাকোঁ, সেয়েহে এই সঁজুলিবিলাকত থকা পদাৰ্থবোৰ খাদ্যত যায়, আৰু লাহে লাহে ই আমাৰ শৰীৰত জমা হৈ আমাৰ শৰীৰৰ অপকাৰ কৰিব পাৰে। সেয়েহে আপোনালোকে কিছুমান সঁজুলি বাছোতে সাৱধান হৈ বচাটো উচিত। এইখিনিয়ে আছিলে আপোনালোকক জনাব বিচৰা পাকঘৰত ব্যৱহাৰ কৰিব লগা আৰু নলগা কিছুমান ৰন্ধন সঁজুলিৰ বিষয়ে। ধন্যবাদ।